হাকী পোচাকধাৰী আমি অসম আৰক্ষী। জীৱনৰ এক ৰঙীন আশা বুকুত বান্ধি পৰিয়াল বন্ধু বান্ধৱ সকলোৰে পৰা আঁতৰত থাকি দেশ সেৱাৰ বাবে দিন ৰাতি একাকাৰ কৰি হাতত তুলি লৈছো অস্ত্ৰ। বাহ, বৰ ধুনীয়া কবিতা লিখিছে হে। মই লিখা নাই, আমাৰ পুলিচ ডিপাৰ্টমেণ্টৰে বীৰাংগনা বিস্মিতা লিখকে কবিতাটো লিখিছে আমাৰ আৰক্ষীৰ ওপৰত। আৰক্ষী দিৱস যে আকৌ এবাৰ কবিতাটো পঢ়িবলৈ মন গ'ল। হয় হে, কবিতাটোৰ যিখিনি শুনিলোঁ ভাল লাগি গ'ল। আমাৰ আৰক্ষীসকলৰ জীৱনৰ ওপৰত আলোকপাত কৰিছে কবিতাটোৱে। হয় ছাৰ, আমাৰ গোটেই জীৱনটো ৰাইজৰ সেৱাতে উৎসৰ্গা কৰিছোঁ। ধন্যবাদ জনাইছোঁ ঈশ্বৰক এৰা এইখিনি কৰাৰ কাৰণে যে আমাক সাহস দিছে। কথা এটা কওঁ, বেয়া পাব নেকি? কওক। আকৌ এবাৰ মাতি শুনাওকচোন। হাতত তুলি লৈছোঁ অস্ত্ৰ। আহ, ৰবিবাৰ পূজা বিহু এইবোৰত আমি কৰ্তব্যৰত। আমি হলো আৰক্ষী নামৰ এটি যন্ত্ৰ। হয়, আমি এটি যন্ত্ৰ। আমিও সেই আপোনাৰ দৰে তেজ মঙহৰ মানুহ। মৃত্যুৰ সৈতে যুঁজ দি নিজৰ কৰ্মক্ষেত্ৰত আগবাঢ়িছোঁ জনহিত জনসেৱাৰ্থে। এই মূল মন্ত্ৰৰে উজ্জীৱিত আমি সৰ্বসাধাৰণ জনতাৰ জীৱনৰ নিৰাপত্তা আৰু শান্তি শৃংখলা বজাই ৰখাই আমাৰ মূল লক্ষ্য। দেশৰ সেৱাৰ বাবে নিজ জীৱনকো কৰোঁ তুচ্ছ। নিষ্ঠাৰে কৰ্তব্য পালন কৰিছোঁ কাৰণ আমি আৰক্ষী নামৰ এটি যন্ত্ৰ। সঁচাই মনটো বৰ ভাল লাগি গ'ল ছাৰ। আৰক্ষী দিৱসৰ আপোনালৈ শুভেচ্ছা জনালোঁ। আপোনালৈও থাকে। থেংক ইউ। সমূহ অসম আৰক্ষীলৈ বেহাৰবাৰীৰ তৰফৰ পৰা আৰক্ষী দিৱসৰ শুভকামনা জ্ঞাপন কৰিলোঁ। জয় হিন্দ। জয় হিন্দ। Oh,
ঐ মোহন, ঐ মোহন, ঐ চাওঁ ৰবা চাওঁ ৰবা, কলৈ যোৱানো? কলেনো যাব, এনেই ইনাই বিনাই ঘূৰি ফুৰিছো। ইনাই বিনাই নহয় অ, অনাই বনাই মানে চৰ মন আৰু বেজন মনৰখন ভালকে হোৱা নাই যে, দুদিনমান ভুল হবই চমাদা। অ, স্বৰবৰ্ণ ব্যঞ্জন বৰ্ণ বাকী আছে ন, বেজন মন আৰু লোকক ভুল ধৰি থাকিব নালাগিছে। বিয়াখনৰ কথা ভাবো, কাৰ বিয়া? অ, কোন আহিল? জ আহিল, চৰ্দি আহিল, আহিল গা বিষু আহিল, আহিল চমাদা ঘৰলৈ কিন্তু কইনা যেনি নাহিল। এইটো বেলেগ দিছা দেই। ঐ মোহন, মোহন কিবা ইম্পৰ্টেণ্ট কাম কৰি আছ? এই মেইল এটা কৰি আছো ৰ'ব ছাৰৰ। এই সেইখন বন্ধ কৰকচোন, স্ক্ৰীণত দিগদাৰ হয় মোৰ। আঁঠুৱাখন ধুই লৈ ইউজ কৰিছ নে ডাইৰেক্ট ইউজ কৰিছ? ধুই ল'ব লাগিছিল কিন্তু। কি আঁঠুৱা? মোৰ আঁঠুৱাখন। মই আকৌ আপোনাৰ আঁঠুৱা কিয় ইউজ কৰিম? নহয়, ক'ভিড চেণ্টাৰত মোৰ বেগৰ পৰা তৰ উলিয়াই নিয়া নাই জানো। ঐ কি কথা কয় হে, মই চোৰ ধৰা মানুহ, চোৰ কৰা মানুহ নহয় নিজৰ বুলি ক'লো। নিশ্চয় যদি নিশ্চয় আৰু, ঘৰতেহে থাকিব। আপুনি কি ফাল্টু কথা কয় হে, এনেকুৱা এটা মন্ত্ৰ মাৰিম নহয় নিজে আঁঠুৱা হৈ ওলমি থাকিব। কাষ্টমাৰ চাই কথা কবি, ব্লেকমেইল মোক নকৰিবি। এ, মোৰ হোল ফেমিলি আঁঠুৱা তলত শুই পোৱা নাই, চাপকেশ্যন হয় নিজৰ বুলি। ইনচেমিলিয়া, আৰে আৰে কি ফটা মানুহ হে আপুনি। হৰি কাম এটা কৰা মানে শান্তি নাই। আমি যে মহ নুসুমাবলৈ যে তৰি লওঁ ঘৰত, মস্কোনেট। মস্কোনেট নহয় হে, মস্কিটো নেক। অঁ, ক'ভিড চেণ্টাৰ মই নিজে ভৰোৱা মোৰ মনত আছে, মণিয়ে এতিয়া কৈছে ঘৰত বোলে নাই। এইখন ক'ত ক'ত হে, আপুনি এইবোৰ কৰিব লাগিলে দিয়ক। কাগজখনৰ কথা কৈছো, মোহন বগাইবলৈ যাব, ঘৰলৈ যাব। তই যেনেকে কৈছ জানো ওপৰলৈ যাব। এই তাকেতো বেয়া লাগি আছে অ, মোৰ বেয়া লাগিছে কমল। দুইটাই মিলি দোকানখন ভেদলপ কৰিম বুলি ভাবিছিলো, ভবা কথা নহয় আজি ভাতৰ লগত অঙলাও ভাজি। ঔ জিতি কিয়া মিলা, ভবা কথা নহয় সিদ্ধি, বাটত আছে কণা বিধি। এ অ, মনৰ দুখতে দি ওলাইছে। তো দোকানখন আৰু ডেভেলপ নহ'ব। ময়ো ভাবিছো অ কমল, বিয়াৰ পিছতহে যদি কিবা এটা হয় আৰু। অ পাতিলো, ঠিক কৰি দে। মই কেনেকে ঠিক কৰি দিম? ভনীয়ে তোৰ আছে, তোৰ ঘৰত তই ঠিক নকৰি কি আছে আছে ঠিক কৰি। ঐ ভণ্টিৰ কথা বাৰ বাৰ কৈ নাথাকিবি দে, চৰত বিয়া ওলাই যাব মুখেদি। তই এদিন বেয়াকে পস্তাবি অ কমল। কি পস্তাবি? আ কমলে কি পস্তাব? মই কৈছো তই এদিন মোক বেয়াকে পিটিবি অ কমল। অ পিটিমেই, যা যা। সেইটো মই বুজিছো, কিহৰ আঁঠুৱা? আমি যে মহ নুসুমাবলৈ যে তৰি লওঁ ঘৰত, মস্কোনেট। মস্কোনেট নহয় হে, মস্কিটো নেক। অ, ক'ভিড চেণ্টাৰ মই নিজে ভৰোৱা মোৰ মনত আছে, মণিয়ে এতিয়া কৈছে ঘৰত বোলে নাই। এইখন ক'ত ক'ত হে, আপুনি এইবোৰ কৰিব লাগিলে দিয়ক। কাগজখনৰ কথা কৈছো, এৰা ঐ কি হল, মন চন মাৰি আছ যে? এই বগাইটোৱে যেন যাবগে যেন, মনটো বহুত বেয়া লাগিছে অ ডাক্তা। অ হয় দে, সি আকৌ তোৰ দোকানতো কাম কৰিম বুলি কৈছিলে নহয়। আপোনালোকৰ একো চিন্তা নাছে, পুলিচৰ চাকৰি আছে, দৰমহা আছে। নাই, কত পইচাডাল থাকে, আমাৰ জুলকীয়া কেইটাই যিমানহে খায়, মোক পইচা নাতেই আৰু লাগেহে। অ এক্সট্ৰা ইনকাম এটা মাথা মাৰক।
তোর দোকানতে আকো মুখ সুমাই লওয়া মাথাটো মরা নাইতো এ না না মু নিজে চলিবলে নাছে এনে যদি কেতিয়াবা বাচন চাচন ধুই দিয়ে মই 10 টকা 20 টকা দি যাব পাওঁ আও ঐ মই তোর দোকানৰ বাচন বৰ্তন নুধু মই তুক ধুম গাধা পয়সা কো 1 টাকা দিব লাগিছে কি কৈছ মই তোর দোকানৰ বাচন ধু গুছা চা আরে আহ তই আজি তার দোকানত মই বাচন ধু এখন কি কৰিব লাগিব রাকেশক দি দিব এনে স্যার আপনি কোভিড সেন্টার পর আহার পিছত বেগত বস্তুবোর ঠিকই পাইছে না ঠিক আছে আঠুয়া খনটো পোৱা নাই আপোনাৰ আঠুয়া খন পালে মই দি নিদিম হ্যাঁ বোলে হস্তিরও পিছলে পাও সজন এখন রাকেশক দি দিম না না কি কলে তার মানে আপোনাৰ আঠুয়া খন মই ভুলতে লৈ গৈছো এ কৃষ্ণ কেনে নাই কৈছে ঐ গেদা বাতি চলাই দিও এক চুটকিত আঠুয়া ওলাই যাব নিজৰ বুলি হে এইবিলাক মই বিশ্বাস নকৰো দে বাতি গৈ ছাৰৰ চৰণত ৰগগে সেইবোৰ মই সহ্য কৰিব পাৰিম কি হ'ল তাৰ মানে আপোনাৰ আঠুৱাখন মই চুৰ কৰিছো চাইছো ই কেনেকুৱা ফটোৱা এডাল হয় অ এইবোৰে মানুহৰ লগত ৰিলেশ্যন বেয়া কৰি পেলাব ছাৰ কেকেদাই কাক কাক চুৰ ধৰে ঠিক নাই সেইকাৰণে আমি থানাৰ পৰা আঠুৱাখনকে দি দিওঁ নিজৰ বুলি কোনো দৰকাৰ নাই ডিষ্টেন্সিং দোকান কেনেকুৱা চলিছে ধুনীয়াকে চলি আছে ছাৰ আমাৰ বগাই পাৰিছে নে ল'ৰাটে পাৰিছে খালি হিচাপৰ অকণ খেলি মেলি আছে শিকাই ল'বি এই যে আমি কোভিড চেণ্টাৰত থাকোঁতে যে টেঙা এটা খাইছিলোঁ যে সেউজীয়া কমলা সেইটো ৰঙৰ কি চা আঁঠুৱা এখনো মোৰ অঁ দেখিছোঁ দেখিছোঁ পাইছে নে পাইছোঁ এই যে তোৰ দোকানত লোহাৰৰ ৰেগ এডাল আছে তাতে কিবা মোনাৰ ভিতৰতে ভৰাই থৈছ নে মুকলিকে তেনেকে থৈ দিছ কি চা আঁঠুৱাখন ও আঁঠুৱাখন মোৰ যিখন আঁঠুৱা হেৰাইছে আপোনাৰ আঁঠুৱা হেৰাইছে অঁ মই তোক যদি লাগে মোক কোৱা হ'লে মই এখন নতুন দিলোহেঁতেন আপুনি মোক সন্দেহ কৰিছে নে কি চা কিয় তেনেকে কৈছ ধুই লৈছ নে নাই আপুনি মোক সন্দেহ কৰিছে চা নাই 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 কৰ ইউজ কৰ বাৰু একো নহয় আজি আপুনিও মোক নামাতিব আপুনি মোক চাই পেলাই কবচোন মই আঠা তৰি খোৱা লোৱাৰ নিচিনা লাগিছে না আঠা নতৰি খোৱা নিচিনা লোৱা লাগিছে অ কেকেদা সি কি কৈ আছে মই একো বুজি পোৱা নাই এই আঠুৱাখন মোৰ ধুবলৈ দিছিলো যা দি দে আকো কি আঠুৱাখন দি দে কেকে দাক আঠুৱা নহলে ৰাতি মই কি লৈ খুৱ যা নাপাই নহয় ধুই পেলাই কিয় ৰাখি দিছ দি দে যা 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 মই বেয়া নহব যা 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 একো নহয় যা ইয়াতে আছো এতিয়া দি দে যা অ কেকেদা আপুনিনো সৰু ল'ৰাটোক কিয় আঁঠুৱা ধুব দিব লাগে মই গমেই নাপাওঁ সি মনে মনে লৈ আহিছে ধুবলে কি আঁঠুৱা কাৰ আঁঠুৱা কিহৰ আঁঠুৱা তই কি কৈ আছ নহয় মই একো বুজি পোৱা মানে কেকে চা আঁঠুৱা আপুনি চুৰ কৰিছে হেই কেকে আঁঠুৱা আকৌ মই কিয় চুৰ কৰিম পইচা যদি উলিয়াই দিয়ক দাগ চা মই কাকো নকৈছো একে পাত চৰ দিম নহয় দুই পাৰি দাঁত থলকে হৈ যাব অ কেকে চাই মোক কৈছে
আপনি চুর কইছে কি কে কে কইছে মই চুর কইছো আপনি চুর কইছে কে কে আঠুয়াখন মই চুর কইছো চুর কইছে হরি কে কে না কইছে কে কে আপনি কইছে ঘট এপাল এপাল লোসালি খুবলে আঠুয়াখন আছে কে কে সামাল তো টেপসা কই আপনি ঘট ইউজ কই আছে হরি আপোনাৰ আঠুৱা মই চুৰ কৰিছোঁ এ চুৰ কৰা বুলি নহয় আৰু যদি কাম হল ঘূৰাই দিব নহয় আপুনিহে কলে বোলে মই চুৰ কৰিছোঁ বুলি হেতে মই কেতিয়া কলো মানে বয়স ফালৰ পৰা ধৰি ধৰি আহি আছে অ এতিয়া মই চুৰ হলো তাৰ মানে জানো অ গাৰ্ডা নিচে যদি কৈ দিয়ক ওৰা মই কিয় চুৰ হম হে মই পুলিচ না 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 কথাটো বেলেগকে নেভাবিব এতিয়া পুলিচ ময়ো আৰু চুৰ কৰিলেও কোনোবা চুৰে চুৰ নকৰে পুলিচৰ পৰা পুলিচে চুৰ কৰিব এতিয়া এছ আই কেলেংকাই কোনে কৰিছে এক্স পুলিচেতো কৰিছে এ সেইবিলাক বেলেগ মেটাৰ বাট আই এম নট চুৰ মোৰ খান্দানত চুৰ নাই হে কি কথা কয় নিচা যদি কৈ দিয়ক না না নাথাকিব মই নহয় আপুনি কিয় চিঞৰিব কি হৈছে কিহৰ ইমান হুলস্থুল স্যার চাওকচোন এখেতৰ আঠুৱাখন বোলে মই চুৰ কৰিছো হে কৃষ্ণ মই কোৱা নাই ৰা এই বাপুকনে লগাইছে নিজে কৰবাত এৰি থৈ আহিব এতিয়া হাল্লা লগাই আছে এ মইতো আশা কেতিয়াবা এৰি দিলো এই ইহঁতে হে লাগি আছে ছাৰ এইবোৰ ভুল বুজাবুজি হৈ থকাতকৈ মোক বাতি চলোৱা পাৰ্মিশ্যনটো দি দিয়ক মই উচুতকৈ তুলিয়াই দিম অ চলা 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 ছাৰ আপুনি এফালে গুচি আহক কোনে নিচা জেগাত ওলাব কণমানি তৰণী তেনেহলে ভূঞাটো কি উপাধি পুলিচত এনেই সোমালি ন কি কিমান খুৱাইছিলি কি তই সঁচাকে যাওগে বগাই যদি নগেন শইকীয়া পেনেৰে নিলিখি লেপটপৰ চুইচ টিপি টিপি লিখিলেহেঁতেন তেতিয়া টিপি টং